অবিনাশ বুঢ়াগোবাই মই পঞ্চম শ্ৰেণীৰ ছাত্ৰ স্কুলখনৰ নাম হ'ল ৰামপুৰ মেঘালয় চৰকাৰী প্ৰাথমিক বিদ্যালয় মই এটি সাধু গম সাধুটো যদি ভুল হয় ক্ষণনা কৰি দিব সাধুটোৰ নাম হ'ল হাতী আৰু বাঘ এখন গাঁৱত হাতী আৰু বাঘে বসবাস কৰিছিল হাতী আৰু বাঘে নকৰিবলগীয়া কাম কৰি দিছিল ৰজা মানে গম পাই মাইকত আলোচ কৰি হাতীটোক কেনেকে মাৰিলা কোৱা শুনা মই হাতীটোক একে বুকুৰে মাৰিলো তাৰপিছত ৰজাউনে হাতীটো হাতীটো ৰজাউনে মনুবোৰক বহুত ধন দিলে তাৰপিছত তুমি যদি মধুকৰে বাঘটো মাৰি পেলাত বহুত মাৰিলে তাৰপিছত বাঘটো মৰি গ'ল ৰজাখনে গম পায় আৰু বিচাৰ কৰিলে তাৰপিছত মধুকৰে মাৰিলে বুলি গম পায় আৰু মধুকৰ মধুকৰ আৰু এটা কথা ক'লে তুমি যদি মই তোমাৰ লগত যুঁজিবলৈ এটা শক্তিশালী মানুহ আনি তুমি যদি তাৰ লগত যুঁজিব পাৰিবা মই তোমাক বহুত ধন মূল দিম বুলি ক'লে তাৰপিছত এদিন ৰজা জনে শক্তিশালী শক্তিশালী এটা যুঁজিব পাৰিবা হাতী আৰু বাগৰ মাৰিছো তাৰপিছত শক্তিশালী মানুহজনে ভয় খাই ৰাতিটোতে পলাই গল তাৰ পিছত ৰজা জনে ৰাতিপুৱা বিচাৰ কৰিলে তাৰপিছত ৰজা জনে জিকি গল লোভ কৰা অনুষ্ঠিত